বাহিৰতে আছো মানে গেট এইফালে দাদা বগা দাদা মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা আছে খুলিলে কৰিলে হ'ব Everybody else could see the way Thought I had it figured out. Believed in us. We were meant to be, no doubt. A teenage love. Everybody else could see the way we were living in a fantasy. When I kiss her, ল'ৰাটা যে হাই মই কেনেকৈ খাওঁ তোমাৰে তেনেকৈ আহা তুমি ভাবি দেখিব চিট পখিলা তোৰ ক'ত লিখা আছে কোৱাচোন চিট পখিলা ক'ত লিখা আছে কোৱাচোন কি বোলো ফেঞ্চি হেৰিত আহিছে দেখিছা 2,000 years later. ইমাৰ্জেঞ্চি ভৰাবলৈ মামা আকৌ কেলৈ গুচি গৈছিলে কাম এটা কৰিলে ভিডিঅ' ৰ'ব মোবাইলত মই 12:24 আমি অৰ্ডাৰ কৰিছোঁ পিজ্জা কি আছে হেল্ল' দাদা আপুনি এনে পাইছেহি নি শিলপুখুৰী তাৰপৰা অহা নাই জানো সেইফালে আহি পেলাই আপুনি এই হেৰি গুপ্তবী চাৰ্ভিচৰ অপজিট আপুনি হেৰি সেনাপতি পথ সোমাই আহিলে হ'ব অঁ হাই গাইজ একো দেখি পোৱা নাই অন্ধকাৰ মোৰ এতিয়া চাব্বিছটাইপৰ হেৰি বুলি ভাবিব কি বুলি অঁ ন এনেকৈ ল'ব লাগিব এতিয়া মই নহ'লে এইফালে এনেকৈ দিছোঁ হাই গাইছ আমি অৰ্ডাৰ কৰিছোঁ পিজ্জা খাম এতিয়া আহিয়ে পোৱাহি নাই ডেলিভাৰীৱালাটো হেল্ল' 25 বাহিৰতে আছোঁ মানে গেটখন বন্ধ আপুনি গেটৰ এইফালে দিব লাগিব আহিছে বে কথা দাদা মই এনেকৈ আছোঁ তই ফোনটো কাটিলোঁ কাটি পেলাই এনেকৈ আছোঁ আহিছে দাদা কথা আমাৰ চাইকেল এখন চলিব নোৱাৰে দাদা সেইফালে দিয়ক আপোনাৰ হা অঁ আপুনি স্কেনাৰটো দিব এইফালে দাদা স্কেনাৰ পৰিলে এই ভৰি গ'লে আছে আৰু অঁ দাদা এখন বগা দাদা মোৰ চেনেলটো ছাবস্ক্ৰাইব কিমান আছিলে 320 ছাবস্ক্ৰাইব অঁ দিছোঁ দাদা পলাইছোঁ কোৱা না প্লিজ একো নহয় ন চিনি নাপায় কোৱা বল দে দাদা দাদাই চেনেলটো ছাবস্ক্ৰাইব নিহাৰিলোঁ আৰু চাৰিটা দিলে অঁ কৰিবা আমি কৰিছে অঁ চৰ্ট হেৰিকৈ দিব পাৰিবা
খোৱা সেইটো খুলি চাই খোৱা সেইটো কুকুৰি গোটেই হাত ল'ৰাটো পাগল হৈ গৈছে কি হ'ল ভয় খাই গ'লো কিন্তু শুলে নেকি জলদি ধুনীয়া বনাইছে ৰিশ্তা কেক হোম টুৰ গাইজ নোৱাৰি এইখিনি তুমি চকু তুলিবা দেই তোমাৰ ঘৰত তুলিবা হেৰিটো দিয়া নাই তুমি কটাই কেঁচিখন দিয়া বাৰু কালি দিব পাৰিব